So আমি এতিয়া এটা প্ৰবলেম চাম ডিজাইন অফ কম্প্ৰেছন মেম্বাৰৰ so ইয়াত প্ৰবলেমটো কি দিয়া আছে তোমাৰ ডিটাৰমাইন দ্য ডিজাইন এক্সিয়েল লোড কেপাচিটি অফ দ্য কলম ISHB ইণ্ডিয়ান ষ্টেণ্ডাৰ্ড হেভি বিম ISHB 300 300টো তোমাৰ কি হয় ডেপ্থ অফ দ্য ছেকশ্যন 300 আমি যেতিয়া ষ্টিল টেবুল চাম তেতিয়া আমি পাম এইটো ISHB 300 at the rate of 577 Newton per meter. Your unit load to dia ase 577 Newton per meter. If the length of column is 3 meter. Tomar column or length to kiman? Length means tomar column or yes, height to total. And its both ends are pinned. My both end ki dia ase hinged ba pin. Tomar both end hinged dia ase. So first আমি step by step breakdown korim. Tomar first আৰু ইয়াতে দিয়া আছে তোমাৰ ৰোল ষ্টিল ছেকশ্যন ইয়াত তোমাৰ সদায় মনত ৰাখিবা ফৰ ৰোল ষ্টিল ছেকশ্যন FY is equal to 250 Newton per mm square yield stress equal to 250 Newton per mm square and FU equal to 410 Newton per mm square আৰু Young's modulus of elasticity তোমাৰ 2 into 10 to the power 5 Newton per mm square মনত ৰাখিবা so first আমি step by step breakdown কৰিম we'll go by step so first step 1 is find out the dimensions and properties of the sections so first আমি কি কৰিব লাগিব আমি dimensions আৰু properties of the sections উলিয়াব লাগিব we have to determine the dimensions and the properties of the section for that we have to go to the steel table so তোমালোকৰ লগত steel table খন থাকিব লাগিব steel table আৰু IS code 800 2007 এই দুখন তোমালোকৰ লগত থাকিব লাগিব আৰু একেলগে প্ৰবলেমটো কৰি যাবা step by step বুজাই আছো কৈ আছো so first dimensions আৰু properties বিলাকৰ কাৰণে আমাক কি কোড যাব লাগিব steel table ইয়াত লিখিছো মই from steel table ইয়াত breakdown কৰি দেখুৱাই দিছো A4 size পেপাৰত তোমালোকক যেতে লিখিছিলো ইয়াত এক্সট্ৰাকে পেজ নাম্বাৰ এইবিলাকো দি দিছো তোমালোকক PDF টো দি দিম PDF টো দিলে আৰু ভালকে ক্লিয়াৰ হৈ যাব বস্তুবিলাক from steel table পেজ নম্বৰ 14 so পেজ নম্বৰ 14 ত যাম আমি এতিয়া steel table so তোমালোকে এটা দেখা পাইছা পেজ নম্বৰ 14 steel table পেজ নম্বৰ 14 টো উলিয়া so ইয়াতে আমাৰ সেকশনটো দিয়া আছিল ISHB 300 okay ISHB 300 টো দিয়া আছিল ইয়াতে চোৱা ISHB 300 দেখিছেনে আমাৰ এইটো সেকশন so ইয়াৰে আমি তোমালোকে এতিয়া উলিয়াই লোৱা ষ্টিল টেবুলখন ইয়াত চোৱা ISHB 300 সেকশন 2 তোমাৰ আমাৰ কিমান দিয়া আছিল ইউনিট লোডটো কিমান দিয়া আছিল weight per meter এইটো দেখিছেনে weight per meter 577 নিউটন per mm means তোমাৰ এইটো ৰোটো হ'ব ইয়াত দুটা আছে ISHB 300 দুটা আছে ইয়াত তোমাৰ দুটাৰ ডিফাৰেন্সটো কি হয় তোমাৰ ইয়াৰ weight per meter এইটো সেকশন 2 per meter weight বেলেগ হয় but section to ISHB 300 হয় means তোমাৰ 300 to তোমাৰ depth of the section হয় দেখিছেনে depth of section this is the depth of section okay so এতিয়া so এইবিলাক properties আমি লিখিব লাগিব it is the first step to solve a problem of design of compression member design of compression members means আমি strength to উলিয়াব লাগে আমাৰ compression strength কিমান আছে compressive strength কিমান আছে ইয়াৰ কলমটোৰ হেতু আমি উলিয়াব লাগে we have to determine the design compressive strength okay next number depth of sections পালো কিমান 300 দেখিছেনে এইটো মই মাৰ্ক কৰি দি আছো তোমালোকক এইটো okay mark কৰি দিছো depth of section তোমাৰ 300 okay this is 300 next তোমাৰ width of flange তোমালোকক flange টো বুজাইছিলো ক্লাছত flange কিমান width of flange কিমান দিয়া আছে এতে 250 দেখিছা this is 250 okay next তোমাৰ thickness of flange কিমান দিয়া আছে 10.6 তোমালোকে steel table উলিয়াই চাব পাৰা 10.6 next তোমাৰ thickness of wave TW কিমান দিয়া আছে 7.6 okay next তোমাৰ moment of inertia টো নালাগে এতিয়া next তোমাৰ radius of gyration টো লাগিব এটা radius of gyration দুটা আছে তোমাৰ RXX আৰু RYY this is RYY this is RXX এটা RYY কিমান 5.5
5.41 বা 54.1 mm তোমাৰ এইটো 5.41 টো চেণ্টিমিটাৰত আছে দিছ ইজ ইন চেণ্টিমিটাৰ বা যদি mmত লিখিব লাগে আমাৰ কিমান হ'ব 54.1 mm okay 54.1 mm okay so RYY তোমাৰ দিয়া আছে 5.41 আৰু RXX দিয়া আছে 12.95 আমি অলৱেজ R মিনিমামটো চাম তুমি যেতিয়া স্লেণ্ডাৰনেছ ৰেচিঅ' ওলাব লাগিব আমি R মিনিমামটো চাব লাগিব চ' R মিনিমাম কিমান হ'ব R মিনিমাম ইজ দ্য RYY চ' RYY টো তোমাৰ কি হ'ব মিনিমাম হ'ব তুমি ৰেডিয়াছ অফ জাইৰেশ্যনটো কি হয় মই লাষ্ট ভিডিঅ'ত বুজাইছিলোঁ RYY যিমান তোমাৰ ছেকশ্যনেল এৰিয়াটো যিমানে তোমাৰ ব্ৰড হ'ব সিমানে তোমাৰ ৰেজিষ্টেঞ্চ কেপাচিটিটো বেছি হ'ব যেনেকৈ তোমাৰ থিন কলম এটা তোমাৰ যাৰ ছেকশ্যনেল এৰিয়াটো তোমাৰ কম হয় সৰু হয় তাৰ ৰেডিয়াছ অফ জাইৰেশ্যনটো তোমাৰ কম হ'ব দেন এ ফেট কলম ফেট মিনছ তোমাৰ অলপ শকত বা তোমাৰ যিটো তোমাৰ ছেকশ্যনেল এৰিয়াটো তোমাৰ বেছি হৈ যায় ছেকশ্যনেল এৰিয়াটো বেছি মিনছ তোমাৰ কি ৰেডিয়াছ অফ জাইৰেশ্যনটো তোমাৰ বেছি হয় ৰেডিয়াছ অফ জাইৰেশ্যন বেছি মিনছ তোমাৰ কি দিছ ইজ এ লেছ স্লেণ্ডাৰ তোমাৰ স্লেণ্ডাৰনেছটো ৰেচিঅ'টো কম হ'ব চ' আৰ মিনিমামটো আমি চাব লাগে বিকজ কিয় আমি অলৱেজ স্লেণ্ডাৰনেছ ৰেচিঅ'টো আমি অলৱেজ কনচিডাৰ কৰিব লাগিব এণ্ড আমি অলৱেজ উই হেভ টু কনচিডাৰ দ্য ৱৰ্ষ্ট কেছ চিনাৰিঅ' চ' ফৰ ডেট আমি যিটোত স্লেণ্ডাৰ হয় স্লেণ্ডাৰ ক'ত হ'ব স্লেণ্ডাৰ কেতিয়া হ'ব যেতিয়া তোমাৰ আৰটো মিনিমাম হ'ব আৰু আৰটো মিনিমামটো ডেটছ ৱাই উই হেভ টু কনচিডাৰ দ্য আৰ মিনিমাম এণ্ড আৰ মিনিমাম উইল বি হিয়াৰ RYY এণ্ড ডেট ইজ 54.1 mm অ'কে এইবিলাক ভেলু আমি গোটেইখিনি এই ISS HB300ৰ কাৰণে যিখিনি ভেলু পালোঁ এইবিলাক গোটেই ভেলুখিনি আমি ফাৰ্ষ্ট পুট কৰিব লাগিব দিছ ইজ দ্য ষ্টেপ 1 অ'কে চ' আমি ষ্টেপ 1 গম পালোঁ find out the dimensions and properties of the sections from steel table page number 14 আছে তোমালোকে ISHB তোমাৰ যিকোনো sections দিব পাৰে ISHB 300 ISMB 300 ISLB 300 লাইট বিম section যিকোনো sections দিব পাৰে চ' আমি এই sectionটোৰ কাৰণে এইবিলাক গোটেইখিনি আমি properties dimensions আমি উলিয়াই পেলাই আমি ফাৰ্ষ্ট ষ্টেপ 1ত পুট কৰিলোঁ অ'কে sectional area এইটো দেখিছে sectional area অ'কে দিছ ইজ sectional area এইটো আমি ষ্টিল টেবুলত পাইছোঁ স্কোৱাৰত লিখিবা ভেলুবিলাক এইটো আমি ষ্টিল টেবুলত পাইছোঁ এইবিলাক চব আমি ষ্টিল টেবুলৰ পৰা ওলাই কিনে আমি লিখিলোঁ এণ্ড দিছ ইজ দ্য ষ্টেপ 1 চ' ষ্টেপ 1 ইজ কমপ্লিট চবে বুজি পাইছে নেক্সট আমি এতিয়া উই হেভ টু ফাইণ্ড আউট দ্য স্লেণ্ডাৰনেছ ৰেচিঅ' দিছ ইজ ষ্টেপ 2 চ' ষ্টেপ 2 আমি কি হ'ব ফৰ ষ্টেপ 2 উই হেভ টু ফাইণ্ড আউট দ্য স্লেণ্ডাৰনেছ ৰেচিঅ' লাম্ডা অ'কে দিছ ইজ স্লেণ্ডাৰনেছ ৰেচিঅ' লেমডা ত' লেমডা ইজিকেলি কি আছিলে KL/R KL কি আছিলে R কি আছিলে চব কৈছোঁ মই লাষ্ট ভিডিঅ'ত KL ইজ দ্য ইফেক্টিভ লেংথ and R is the minimum radius of gyration এইটো Rটো আমি এই যেটো Rটো এই Rটো আমি পাইছোঁ কিমান পালোঁ এতিয়া 54.1 mm ষ্টিল টেবুলৰ পৰা পাইছোঁ এইটো Rটো KLটো কি হয় আমি KLটো ক'ৰ পৰা পাম টু ডিটাৰমাইন KLৰ কাৰণে আমি ক'ত যাব লাগিব ইয়াত লিখিছোঁ মই ফ্ৰম টেবুল 11 চোৱা টেবুল 11টো উলিওৱা IS কোডৰ IS 800 2007 টেবুল 11টো ওলোৱা 11ত তোমাৰ IS 800 2007 তোমাৰ ইয়াতে কণ্ডিশ্যনছৰ বিলাকৰ কাৰণে ফৰ ডিফাৰেণ্ট ছাপৰ্ট কণ্ডিশ্যনছ উই কেন ফাইণ্ড আউট দ্য ইফেক্টিভ লেংথ অফ কলম আৰু KL ইজ দ্য ইফেক্টিভ লেংথ এণ্ড K ইজ দ্য ফেক্টৰ হুইচ ইজ মাল্টিপ্লাইড টু দ্য আনছাপৰ্টেড লেংথ অফ দ্য কলম ইয়াত তোমাৰ আনছাপৰ্টেড লেংথ কিমান দিয়া আছে ইয়াত L কিমান দিয়া আছে L দিয়া আছে তোমাৰ 3 মিটাৰ অ'কে তোমাৰ L দিয়া আছে কুৱেশ্যনত 3 মিটাৰ কুৱেশ্যনটো ভালকৈ চালে গম পাবা L ইজ 3 মিটাৰ চ' নাও উই হেভ টু ফাইণ্ড আউট দ্য ইফেক্টিভ লেংথ এতিয়া ইফেক্টিভ লেংথৰ কাৰণে আমি ক'ত যাব লাগিব টেবুল 11 IS 800 2007 আমাক কি দিয়া আছিলে কণ্ডিশ্যনটো কি দিয়া আছিলে both end is hinged ঠিক আছে both end is hinged এটা both end hinged হ'লে আমাৰ KL ভেলুটো কিমান হ'ব এতিয়া চোৱা IS কোড 800 2007 চোৱা টেবুল 11 আছে তোমাৰ ইফেক্টিভ লেংথ অফ প্ৰিজমেটিক কম্প্ৰেছন মেম্বাৰ চ' আমাৰ both end hinge আছে ইয়াত চোৱা তুমি বিচৰা both end hinge হ'লে কোনটো কণ্ডিশ্যন হ'ব both end hinge means দুটা end hinge হয় চ' ইয়াত চোৱা তুমি এইটো তোমাৰ হ'ব both end hinge দেখিছানে ইয়াত তোমাৰ দুয়োটা end তোমাৰ কি আছে hinge আছে হয়নে তোমাৰ দুয়োটা end hinge আছে তোমাৰ hinge means কি হয় hinge means তোমাৰ সেইটো এণ্ডত তোমাৰ ৰোটেশ্যনেই হ'ব ট্ৰেন্সলেশ্যন নহ'ব যেনেকৈ তোমাৰ দৰ্জাৰ ইয়াত চোৱা মই দৰ্জাৰ পাল্লা বুলি যি কওঁ বা এইটো দৰ্জাৰ পেনেলটোত
যেটো হিঞ্জটো আছে এই হিঞ্জটোৰ কাৰণে তুমি ৰোটেটহে কৰিব পাৰা বাট তোমাৰ ট্ৰেন্সলেশ্যন নহয় তোমাৰ সেইটো ট্ৰেন্সলেট নকৰে বুজিছা নাই গাড়ী এখন তোমাৰ এফালৰ পৰা এফালে যেটো যাব সেইটো তোমাৰ ট্ৰেন্সলেশ্যন হ'ব বুলি ক'ব দিছ ইজ ট্ৰেন্সলেশ্যন তোমাৰ গাড়ী এখন যেতিয়া এইটোৰ পৰা এফালে যাব দিছ ইজ কল ট্ৰেন্সলেশ্যন বা তোমাৰ কলমটো এইটো চোৱা কলমটো তোমাৰ যেতিয়া এনেকুৱা আছে লোডটো দিয়াৰ পিছত তোমাৰ এইটো বস্তুটো সাপোজ এনেকুৱা হৈ গৈছে দিছ ইজ ট্ৰেন্সলেশ্যন ওকে এইটো তোমাৰ ট্ৰেন্সলেশ্যন হৈছে দেখিছা এইটো তোমাৰ ট্ৰেন্সলেট হৈছে হয়নে বাট ৰোটেশ্যন মিন্স তোমাৰ এইটো ৰোটেশ্যন হৈছে দিছ ইজ ৰোটেশ্যন ৰোটেট হৈছে বস্তুটো হয়নে নহয় চ' যেতিয়া হিঞ্জ হ'ব when the both ends are hinged then translation is restrained but translation তোমাৰ দুয়োটা এণ্ডত restrained হৈ আছে restrained means translation হোৱা নাই it is restrained এইটো হ'ব পৰা নাই তোমাৰ translation হ'ব পৰা নাই next তোমাৰ rotation হৈছে rotation is free means rotation হ'ব পাৰিছে হয়নে both end at the both end এইটো এণ্ডতো তোমাৰ rotation হৈছে আৰু এইটো এণ্ডতো তোমাৰ rotation হৈছে at the both end তোমাৰ rotation হৈছে so what will be the KL value KL value will be 1L K value will be 1 so KL equal to কি হ'ব 1L 1.0 L 1L means কি 1L means তোমাৰ obviously L হ'ব so the effective length কিমান হ'ল আমাৰ effective length কিমান হ'ল effective length কিমান পালো আমি L পালো হয়নে so this is the KL value আমি পাই গলো okay KL value পালো এতিয়া আমাক কি লাগে for slender system আমি ওলাব লাগিব এটা step 2 চোৱা এতিয়া KL by R এতিয়া lambda is equal to KL by R when the both hand is hinged then the translation and restraint both are translation will be restrained and the rotation will be free tomorrow translation to restrain hobo or rotation will be free so effective length KL equal to 1L L kiman asile tomar 3 meter means ki 3000 mm okay it is tomar 3000 mm means 3 meter means tomar 3000 mm right KL pai golo KL tomar 1 into L means এইটোৱে হ'ব ভ্যালু R2 আমি পাইছিলো 54.1 sorry এইটো মিটাৰ নহয় এইটো mm হ'ব this is 54.1 mm okay এইটো মিটাৰ লিখা গৈছে next effective length KL পালো R পালো lambda is equal to তোমাৰ কিমান হ'ব KL by R 55.45 so আমাৰ step 2 হৈ গ'ল এতিয়া আমি আহিম step 3 to important step এটা হয় we have to find out a buckling class কি হয় মই কৈছিলো buckling class কি হয় তোমাৰ আকৌ এবাৰ কৈ দিও বাৰু buckling classটো তোমাৰ কি হয় তোমাৰ ক্ৰছ সেকশনটোৰ ওপৰত ডিপেন্ড কৰি পেলাই তোমাৰ এইটো সেকশনৰ ক্ৰছ সেকশন বেলেগ হয় সাপোজ তোমাৰ এইটো সেকশনৰ ক্ৰছ সেকশনটো বেলেগ হয় নহয় তোমাৰ এইটো ক্ৰছ সেকশন বেলেগ হয় এইটো ক্ৰছ সেকশন বেলেগ হয় এই দুটাৰ সেকশন বিলাকৰ ক্ৰছ সেকশনৰ ওপৰত ডিপেন্ড কৰি পেলাই তোমাৰ বাকলিংটো বেলেগ হ'ব বাকলিং মিন্স কি এইটো সাপোজ এটা লোড এটা দিছো তোমাৰ এইটো এনেকৈ বাকলিং হৈছে হয়নে এই বাকলিংটো বেলেগ হ'ব for that the IS code has given some definite classes for the buckling okay so buckling class A B C D আমাৰ এইবিলাক আছে বেলেগ ধৰণৰ there are different types of buckling class IS code has given so IS code ওপৰতে আমি buckling class টো উলিয়াব লাগিব এইটো মেম্বাৰ okay so আমি কোড যাব লাগিব এটা buckling classৰ কাৰণে আমি table number 10 IS 800 2007 so table number 10 ত যাও আমি এতিয়া IS code 800 2007 ৰ for that আমাক কি লাগিব আমাক ফাৰ্স্ট লাগিব H/BF আৰু TF এই দুটা টাৰ্ম লাগিব আমাক উলিয়াব যেতিয়া আমাক buckling class উলিয়াব লাগে when we have to find out the buckling class of a member compression member we have to find out H/BF and TF H/BF কিমান হ'ব H আমি পাইছিলো কোড পাইছিলো ষ্টিল টেবলৰ পৰা একদম ফাৰ্স্ট স্টেপটো লিখিছিলো আমি হয়নে H পাইছিলো BF পাইছিলো এইবিলাক আমি ফাৰ্স্ট স্টেপটোৰ পৰা পাইছিলো H/BF কিমান পালো 1.2 TF কিমান পালো TF আমাৰ পাইছিলো 10.6 which is less than 40 means আমি এতিয়া টেবল নম্বৰ 10 খন চালে গম পাই যাম okay so টেবল নম্বৰ 10 খন আহি চোৱা এতিয়া buckling class for different cross section এতিয়া আমাৰ rolled I section আছিলে
ছেকশ্যনটো মনত ৰাখিবা, ছেকশ্যন ৱাজ ৰ'ল্ড আই ছেকশ্যন। এতিয়া আমাৰ মই কি কৈছিলোঁ এইচ বাই বাকলিং ক্লাছ যেতিয়া আমি ওলাব লাগে, আমাৰ থাৰ্ড ষ্টেপটো আছিলে উই হেভ টু ডিটাৰমাইন দ্য বাকলিং ক্লাছ অফ দ্য ছেকশ্যন। এতিয়া বাকলিং ক্লাছ ওলাব লাগিলে আমি কি ওলাব লাগিব, এইচ বাই বি এফ আৰু কি উলিয়াব লাগে, টি এফ। টি এফটো আমি ষ্টিল টেবুলৰ পৰা পাইছিলোঁ। এতিয়া এইচ বাই বি এফ কিমান পাইছিলোঁ আমি কিমান পাইছিলোঁ এইচ বাই বি এফ, আমি এইচ বাই বি এফ পাইছিলোঁ 1.2। অ'কে, আমি এইচ বাই বি এফ পাইছিলোঁ 1.2 আৰু কি পাইছিলোঁ টি এফ কিমান পাইছিলোঁ, টি এফ ইজ দ্য 10. টি এফ আছিলে তোমাৰ 10.6, 10.6 তোমাৰ 10.6 ইজ লেছ দেন 40। অ'কে, চ' টি এফ তোমাৰ লেছ দেন 40 আছিলে, মিনছ তোমাৰ কোনটো কণ্ডিশ্যনত পৰিব, তোমাৰ এইটো কণ্ডিশ্যনত পৰিব। বুজি পাইছানে? আকৌ এবাৰ কৈছোঁ, তোমালোকৰ এইচ বাই বি এফ পৰিছিলে কিমান আছিলে 1.2, মিনছ গ্ৰেটাৰ দেন ইকুৱেল টু 1.2 পৰিছিলে এইচ বাই বি এফ, হয়নে নহয়? এইটো এইচ বাই বি এফ 1.2 আৰু টি এফ কিমান আছিলে, টি এফ আছিলে তোমাৰ 10.6 ফ্ৰম ষ্টিল টেবুল পাইছিলোঁ, একদম ফাৰ্ষ্ট ষ্টেপতে লিখিছিলে এইটো, তোমালোকে আৰু যদি লিখি গৈছা প্ৰব্লেমটোত চালে গম পাবা 10.6। চ' টি এফ ইজ লেছ দেন 40। চ' আমাৰ এইটো কণ্ডিশ্যনত পৰা নাই, এইটো কণ্ডিশ্যনতো পৰা নাই, হয় নহয়? টি এফ ইজ লেছ দেন অ'কে, চ' আমাৰ এইটো কণ্ডিশ্যনত পৰিছে, ঠিক আছে। চ' এইচ বাই বি এফ গ্ৰেটাৰ দেন 1.2 আৰু টি এফ লেছ দেন ইকুৱেল টু 40। চ' এতিয়া